আজি সৰুপথাৰ অঞ্চলৰ ভিতৰত আমি বিভিন্ন ঠাইত গৈ মানুহৰ লগত লগ ধৰিছোঁ। ক'ৰবাত আমাৰ সাংসদ উন্নয়ন পুঁজি কাম আৰম্ভ কৰা আছে, সেইখিনি আৰম্ভ কৰিছোঁ। যিহেতু অলপ দিনৰ পিছত কোৰ্ট লাগি যাব, কামখিনি আৰম্ভ নকৰিলে তেতিয়া মানুহবোৰ এই উন্নয়নমূলক কামৰ পৰা বঞ্চিত হ'ব। তো আমি আশা কৰোঁ যে যেতিয়ালৈকে কোৰ্ট নালাগে, যিদৰে প্ৰধানমন্ত্ৰী ঠায়ে ঠায়ে গৈ ইনগ্ৰেট কৰিছে, ফাউণ্ডেশ্যন লগাইছে, আমিও নিজৰ নিজৰ সমষ্টিত, আমি প্ৰধানমন্ত্ৰীৰ দৰে নিজৰ নিজৰ সমষ্টিত এম পি ফাণ্ডৰ দৰে ক'ৰবাত আধাৰিলা ক'ৰবাত উদ্ঘাটন কৰি আছোঁ। লোকসভা নিৰ্বাচনৰ প্ৰস্তুতি কেনেকুৱা চলিছে? লোকসভা নিৰ্বাচনৰ কংগ্ৰেছ দলৰ প্ৰস্তুতি যথেষ্ট ভাল। আমি দেখিছোঁ যে আজি আমাৰ যাত্ৰাৰ পিছত কেনেদৰে ৰাজ্যিক বিজেপি শংকিত হ'ল। আমি দেখিছোঁ যে যোৱাকালি উচ্চতম ন্যায়ালয়ৰ ৰায় দিয়াৰ পিছত এতিয়া কংগ্ৰেছ দলক আৰ্থিকভাৱে আক্ৰমণ কৰিবলৈ বিজেপিয়ে চেষ্টা কৰিছে। আমাৰ একাউণ্টবোৰ দল, আমাৰ পাৰ্টি ফাণ্ডৰ একাউণ্টবোৰ বন্ধ কৰিবলৈ বিচাৰিছে আৰু বিজেপি দল আমাৰ দলটোক ভাঙিবলৈ চেষ্টা কৰিছে। সেইটোৱে প্ৰমাণ কৰে যে আমাৰ দল আগতকৈ আৰু শক্তিশালী হৈছে। সেইকাৰণে বিজেপি দল শংকিত হয়, গম পাইছে যে আজি তেওঁলোকে যিদৰে সাম্প্ৰদায়িক ৰাজনীতি কৰি আছে, যিদৰে তেওঁলোকে হিতাধিকাৰী ৰাজনীতি কৰি আছে, সেয়া লৈ মানুহে আদৰি লোৱা নাই, স্বীকাৰ কৰা নাই। মানুহে নিবনুৱা সমস্যা আৰু আৰ্থিক সংকট লৈ আজি যথেষ্ট অসন্তুষ্টি প্ৰকাশ কৰিছে আৰু ৰাইজৰ লগত কংগ্ৰেছ দল আছে আৰু ৰাইজে এই অহংকাৰী নীতিৰ, বৰ্তমান চৰকাৰৰ অহংকাৰী নীতি আৰু সহ্য কৰিবলৈ বিচৰা নাই আৰু ৰাইজৰ অস্ত্ৰ হিচাপে কংগ্ৰেছ দল আগবাঢ়ি গৈছে। আপুনি কোনটো সমষ্টিৰ পৰা খেলিব, কিবা সিদ্ধান্ত লৈছে নেকি? চাওক, এইটো প্ৰত্যেক দলৰ এটা নীতি নিয়ম থাকে যে কেন্দ্ৰীয় নিৰ্বাচনী সমিতিয়ে তেওঁলোকে শেষত গৈ প্ৰাৰ্থীৰ তালিকা আগবঢ়ায় আৰু আমি দলৰ সৈনিক হয় আমি মণ্ডল বুথ ওপৰত আমি বিশেষ গুৰুত্ব দিছোঁ আৰু আশা কৰোঁ যে অনাগত দিনত আমাৰ লোকসভাটো ভাল হ'বই, আমি পঞ্চায়ত আৰু বিধানসভাৰ কাৰণে আমি প্ৰস্তুত হ'ব লাগে। ইতিমধ্যে কৈছে যে কংগ্ৰেছৰ পৰা গৈ গৈ আছিলে, এসময়ত কংগ্ৰেছ শূন্য হৈ পৰিব, কথাটো আপুনি কেনেধৰণে? কংগ্ৰেছ এটা মহাসাগৰ, এই মহাসাগৰৰ ভিতৰত নতুন নেতৃত্ব প্ৰাণ পায়ে থাকিব, কিন্তু হয় বিজেপি দলৰ ভিতৰত যিসকল বাস্তৱ বিজেপি তেওঁলোকে শূন্য হ'ব। যিহেতু আমি দেখা পাইছোঁ যে আজি যিসকল পুৰণা বিজেপি আজি তেওঁলোকৰ স্থান নাই, সমষ্টি পুনৰ নিৰ্ধাৰণৰ সময়ত বহুতৰ সমষ্টি গুচি গ'ল। এতিয়া লাহে লাহে নতুন কংগ্ৰেছৰ পৰা যোগদান কৰা বিধায়কসকলে সেই আগৰ বিজেপি প্ৰাক্তন বিধায়কসকলৰ এতিয়া অস্তিত্ব নাইকিয়া হৈ গৈছে। তো মইতো ভালেই পাইছোঁ যে বিজেপি ভিতৰত মানে নজনাকৈ পুৰণা বিজেপিক বৰ্তমানৰ মুখ্যমন্ত্ৰীয়ে নাইকিয়া কৰি আছে আৰু শূন্য কৰি আছে। সভাপতিগৰাকী মুখ্যমন্ত্ৰীক গোপনে লগ কৰা বুলি কথাটো ওলাইছিলে, অপসাৰণো কৰিছে কংগ্ৰেছ দলৰ ফালৰ পৰা, এই ক্ষেত্ৰত আপোনাৰ প্ৰতিক্ৰিয়া কেনেকুৱা? চাওক, আমাৰ নতুন গোলাপ শইকীয়া ডাঙৰীয়াক দায়িত্ব পাইছে আৰু তেখেতৰ লগত আমি আলোচনা কৰিম আৰু জিলা আমাৰ আগতেও শক্তিশালী আছে, এতিয়াও শক্তিশালী হৈ থাকিব। মুখ্যমন্ত্ৰী কৈছে কংগ্ৰেছ দলৰ নেতাসকলৰ কোনো গেৰেণ্টি নাই, গৌৰৱ গগৈ ডাঙৰীয়া কংগ্ৰেছত গেৰেণ্টি থাকিবনে ভৱিষ্যতলৈ? মুখ্যমন্ত্ৰী সদায় বিজেপিৰ লগত থাকিবনে সেইটোও গেৰেণ্টি নাই। দেখিছে সকলোৱে হাঁহি দিলে, মানুহে জানে, ৰাইজ এইটো নিজে জানে। ৰাইজে যদি আপুনি সোধে যে মুখ্যমন্ত্ৰী ঘৰৰ মানুহে ক'ত বাগান কিনিছে, অসমীয়া ৰাইজে কৈ দিব। যদি আপোনালোকে ৰাইজক সোধে যে অসমৰ মুখ্যমন্ত্ৰীৰ ঘৰৰ মানুহে ক'ত ৰিজৰ্ট খুলিছে, সকলোৱে জানিব। তো এই বৰ্তমান চৰকাৰৰ কেলেংকাৰী মোক ক'ব নালাগে, সাধাৰণ শ্ৰেণীৰ মানুহে এতিয়া ক'বলৈ আৰম্ভ কৰিছে আৰু মোৰ বিষয়ে সকলোৱে ৰাইজৰ চিন্তা মই যিমান দেখিছোঁ ভাল, সকলোৱে মৰম আগবঢ়াইছে, আশীৰ্বাদ আগবঢ়াইছে। মই অসমৰ ৰাইজক কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। মোৰ চিন্তা হ'ল যে প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈদেৱৰ দেখুওৱা ৰাস্তাৰ ওপৰত মোক আগবাঢ়ি যাব লাগে। ইতিমধ্যে আৰু আপোনালোকৰ কংগ্ৰেছৰ দুজন বিধায়ক কমলাদেৱ প্ৰকাশ্য আৰু বসন্ত দাসে বিজেপিক মুকলিভাৱে যি সমৰ্থন কৰাৰ কথা কৈছে, এই ক্ষেত্ৰত কংগ্ৰেছ দলৰ কিবা ক্ষতি হ'ব বুলি ভাবে নেকি? নাই, মইতো ক'লোঁ পুৰণা বিজেপি যে কৰিমগঞ্জৰ বিজেপি আৰু মংগলদৈ বিজেপি প্ৰশ্ন কৰা উচিত। তেওঁলোকে সুধিছে এতিয়া আমাৰ কি হ'ব, তেওঁলোকে ভাবিছিল কিছুমান নেতাই যে যোৱাবাৰ বিধানসভা নিৰ্বাচন হাৰিলে এইবাৰ আকৌ তেওঁলোকৰ এটা সুবিধা পাব, টিকেট পাব, তেওঁলোকৰ টিকেটৰ পৰা বঞ্চিত হ'ল। এতিয়া মংগলদৈ কৰিমগঞ্জৰ বিজেপি বিশেষকৈ সুধি আছে যে কিনো প্ৰয়োজন আছিলে।
বাৰম পুৰণা বিজেপিয়ে সুধি আছে যে আমাৰ ওচৰত সংখ্যা আছে, আমাক আৰু কংগ্ৰেছ নালাগে। তো কিয়নো মুখ্যমন্ত্ৰীয়ে আজি নতুন কংগ্ৰেছক যোগদান কৰি পুৰণা বিজেপিক শূন্য কৰি আছে? মই আকৌ কৈছোঁ, মানে তেওঁলোকে জানি বুজি কৰিছে নে নজানাকৈ কৈছে, কিন্তু মুখ্যমন্ত্ৰীয়ে কংগ্ৰেছৰ হৈ এতিয়া পুৰণা বিজেপিক চাফাই কৰি আছে। আৰু মুখ্যমন্ত্ৰী সদায় বিজেপিত থাকে নে নাথাকে, এয়া গেৰেণ্টি কোনে ল'ব নোৱাৰে, সেইটো ৰাইজে নিজে জানে।